হয় বানপানীৰ পিছত নৈপৰীয়া ৰাইজে আন এক সমস্যাত ভুগিবলগীয়া হৈছে কিয়নো যি গৰাখহনীয়া নৈৰ পাৰৰ যি গড়হনীয়া সেই গৰাখহনীয়া বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ কৃষ্ণাইৰ অসম মেঘালয় সীমান্তৰ মেন্দি পথাৰত আৰু মেন্দি পথাৰৰ কৃষ্ণাইৰ নৈৰ পাৰত মই উপস্থিত আছোঁ আৰু ইয়াত বানপানীৰ পিছতে আন এক সমস্যা দেখি দেখিবলৈ পোৱা গৈছে যি গৰাখহনীয়া সেই গৰাখহনীয়া বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু যাৰ ভাগত এই নৈপৰীয়াৰ যি ৰাইজ সেই নৈপৰীয়াৰ ৰাইজে এতিয়া শংকাত ভুগিবলগীয়া হৈছে মই সেই দৃশ্যত প্ৰথমতে দেখুৱাম এয়া হৈছে কৃষ্ণাই নৈৰ পাৰ এতিয়া দেখিবলৈ পোৱা গৈছে যে বানপানীৰ পিছতে এনেদৰে ভাঙি যোৱা দেখিবলৈ পোৱা দেখিবলৈ পোৱা গৈছে আৰু আচলতে দীৰ্ঘদিনৰ পৰাই আচলতে এই যি কৃষ্ণাই নৈ সেই কৃষ্ণাই নৈৰ এনেদৰে গৰাখহনীয় কবলত পৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ যি স্থানীয় ৰাইজসকল আছে নৈপৰীয়া ৰাইজসকল আছে সেই নৈপৰীয়া ৰাইজে তেওঁলোকে গৰাখহনীয়া ৰ'দ কৰাৰ কাৰণে তেওঁলোকে শ্ৰমদান কৰি এনেদৰে বাঁহেৰে মানে ৰ'দ কৰাৰ কাৰণে চেষ্টা চলোৱা পৰিলক্ষিত হৈছে আৰু ইয়াৰ পৰিৱেশ ইয়াৰ দৃশ্য দেখুৱাই গৈছোঁ স্থানীয় লোক আছে মই আপোনাৰ পৰা জানিব বিচাৰিম হয় এইটো আমাৰ বহুত দিনা সমস্যা আমি ইয়াৰ কাৰণে বহুতো আমাৰ সরকারের পৰা আমি সহায় হয়ে একো কোনো দিন কোনো সহায় না এই কেদিন আগতে তিনবার বানপানী হয়ে গল আমার ইয়াদ অল্প দুঃখীয় মানে এই চাই লোক এই বস্তি হয় এই নৈপার এই দিয়ে এনেকা যে কাছারটু ভাঙি ভাঙি যায় মানে আমার এনেকা হয়েছে যে দুই চারি বছর পিছত ঠাই নহা হব এই কারণে আমি ৰাইজে এই নিজে বাহ কাটি আনি এনে করে দিল কিন্তু এইবার বানপানিতে কি হল এইখানে ভাঙি খুঁই গল কিন্তু এটা ইয়ার দ্বারা আপনার দ্বারা সরকারকে আমি অনুরোধ জনাওঁ যেতিয়া আপনারা এখন খবর পাব যাতে আমার কারণে অল্প ভাবে যে আমি এই কৃষ্ণায় নয় মেহন্দি বাথা নাম ঠাই এই ঠাই হয় কেবাবার আমি সরকার আবেদন করেছিল কিন্তু কাম হয় নাই সরকার উপর এইটু আবেদন থাকিল যে অনুরোধ থাকিল যে এইখানি যাতে আমাক চায় আর আপনার নিজে চাই আছে যে খহি আছে বহুত ভাঙি গেছে এইবার লোক তিনবারে হল এক ভিতরত ভিতর তিনবার হল এনেকা খহি যাই আছে মানে দুই ফুট তিন ফুট বলে নহয় একবার দশ ফুট করে খহি যায় যেতিয়া পানী বাঢ়ি যায় আমি ঘৰ বাৰী বজাৰত যাব লগা হয় ইয়াত আৰু চিষ্টেম নাই যিহেতু পানীৰ কাৰেণ্টটো বেছি ডাইৰেক্টলি আমাৰ বস্তিত আহে ইয়াৰ পৰা এইটো যিটো ৰাস্তা হয় এইটো ৰাস্তা হয় এইটোৰ পৰা সেই নদীৰ পৰা আৰু মানুহবিলাক অহা কষ্ট হয় এই নদীটো চাইছে না সেই মাথাটো আৰু এইটো কমচে কম এক কিলোমিটাৰ ডিষ্টেঞ্চ হৈ যায় এই ল'ৰা ছোৱালীবিলাক স্কুলত অহাও কষ্ট হয় যদি এইটো নৈ পাতো আমাৰ হৈ যায় তেনেহ'লে অলপ সুবিধা হয় এইটো মেঘালয়ৰ পানী হয় মেখেলাৰ পানী এনেকুৱা যদি বৰষুণ ঠিকমতে পৰি যায় তিনিদিনমান মেখেলাৰ পানী আহি নে আমাৰ এইখিনি তাক খহি যায় পানী বাঢ়াৰ পিছতে আমি বহুত চেষ্টা কৰিলোঁ চেষ্টা কৰি আহি বাঁহ দি বনাইছোঁ বনাই বনাই থাকোঁ কিন্তু এইবাৰ আহি আৰু ভাঙি গ'ল নাথাকে ৰাইজে এইবাৰ বাঁহ দি দিলে আৰু থাকিব নেকি ইমান নৈৰ পাতি ইমান ডাঙৰ চাইছো চাওকচোন কেনেকুৱা কৰি খহি যাই আছে ত' ক'ব লগা বেছি কিছু নাই যদি এইটোত বল্ডাৰ ভেকচিন দিব লগা হয় তেতিয়াহ'লে চৰকাৰৰ পৰা আমাক সহায় পাব লাগিব কাৰণ অঁ আৰামছে থাকি যাব কিন্তু বাঁহৰে নাথাকে এইকাৰণে মই পুনৰবাৰ দেখুৱাম দৃশ্য এয়া হৈছে কৃষ্ণাইৰ নৈৰ মেন্দি পথাৰৰ যি নামাপৰা আছে নামাপাৰাৰ এনে কৃষ্ণাই নৈৰ খহনীয়া হোৱা দেখিবলৈ পোৱা গৈছে আৰু ৰাইজে স্থানীয় ৰাইজে তেওঁলোকে খহনীয়া ৰ'দ কৰাৰ কাৰণে তেওঁলোকে বাঁহেৰে তেওঁলোকে বাঁহেৰে বেড দিছে কিন্তু যেতিয়া পানী বাঢ়ি যায় পানী বঢ়াৰ লগে লগে ইয়াৰ পানী ঢলপানে আকৌ এই ভাঙি ইয়াৰ গঢ়া শুৱনাৰ সৃষ্টি কৰে আৰু সেই দৃশ্য দেখুৱাই গৈছোঁ কিছুদিন পূৰ্বে আচলতে বানৰ সৃষ্টি হৈছিল মেঘালয়ৰ পৰা নামি অহা পানীৰ ফলত বানৰ সৃষ্টি হৈছিল তাৰ ফলত প্ৰায় পাঁচ ফুট দহ ফুট এনেদৰে ভাঙি যোৱা পৰিলক্ষিত হৈছে আৰু যি বেৰ দিছিলে ৰাইজে স্থানীয় ৰাইজে বেৰ দিছিলে সেই বেৰৰ পানীয়ে উটাই লৈ গৈছে যাৰ ফলত শংকাত ভুগিবলগীয়া হৈছে নৈপুৰীয়া ৰাইজ মই আন এগৰাকী ইয়াৰ স্থানীয় লোক আছে মই আপোনাৰ পৰা জানিম আপোনালোকে ভয়ত থাকিব লগা হয় যাতে পানী বাঢ়ে মানে আমি মেনি মেন্দিপথার দাস পানি হলে আমার মানে ভয়তে আমি লাগে পাহাড় ও যাব লাগে গতি আমার এই নদীখিন যদি সরকারে যদিও মানে সহায় যোগিতা করে তো আমার উপকারও হব হয় তেওঁলোকে দাবী জনাইছে চৰকাৰক বা যি প্ৰতিনিধি আছে প্ৰতিনিধিক তেওঁলোকে দাবী জনাইছে যাতে এই গৰাখহনীয়া ৰ'দ কৰাৰ কাৰণে যি বল্ডাৰ ফেক্সিং চৰকাৰৰ পুঁজিৰে বল্ডাৰ ফেক্সিং দিলে নিশ্চয় গৰাখহনীয়া ৰ'দ হ'ব আৰু যি স্থানীয় লোকে তেওঁলোকে যি বেৰ দিছিলে বাঁহেৰে বেৰ দিছিল সেই বেৰ নৈৰ পানী যেতিয়া প্ৰবল পানীৰ সতে উঠিয়াই লৈ যায় আৰু তেওঁলোকে শংকাত ভগিবলগীয়া হৈছে আৰু এই মুহূৰ্তত মই মেন্দি পথাৰৰ যি নামা পাৰ্থনাই নৈৰ দৃশ্য দেখুৱাই গ'ল আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে বৰ্তমান বানপানী লগে বা নৈর পানি বৃদ্ধি লগে গোড়াখনের সৃষ্টি হয়েছে আর সে সরকারকে আহ্বান জানাইছে সরকারে যাতে কোনো ধরনের ব্যবস্থা করে যাতে গরাস রোদ করবেন আপনি চাই আছে এন ডি টুয়েন্টি ফোর সর্বশ্রেষ্ঠ নহয় সর্বোত্তম দৌরান